28 অক্টোবৰ মধ্যৰাত্রি অর্থাৎ ইংৰাজী হিচাপত 29 অক্টোবৰৰ 1:05 গ্ৰহণৰ স্পৰ্শ হ'ব আৰু 1:44 ইয়াৰ গ্ৰহণ মধ্যম হ'ব। মধ্যম ভাগটো 1:44 আৰু ইয়াৰ শেষ বা নিবৃতিৰ সময় হ'ব 2:24, অৰ্থাৎ গ্ৰহৰ স্থিতি থাকিব, মানে গ্ৰহণৰ সম্পূৰ্ণ সময়টো থাকিব 1:19। এতিয়া কথাটো আহিল কি, আমাৰ যেনেকৈ আমি মহাজাগতিক ইয়াৰ গ্ৰহণৰ চন্দ্ৰগ্ৰহণৰ বিভিন্ন ফলাফল আছে আমি দেখিছোৱে নিশ্চয়, কিন্তু আমাৰ পৰম্পৰা হিচাপেও বা আমাৰ বহু আগৰ পৰা পুৰণি কালৰ পৰা যিটো মানি অহা নিয়মটো আছে, সেই নিয়ম মতে পৰম্পৰা মতে আমি গ্ৰহণৰ সময়ত কোনো ভোজন নকৰা, বিশেষকৈ ইয়াৰ চুতক বুলি কয় বা ইয়াৰ যিখিনি সময় ইয়াৰ দোষটো কেতিয়াৰ পৰা আৰম্ভ হয়, এতিয়া সময়টো আপোনাৰ স্থান আৰু কালভেদে বেলেগ বেলেগো হ'ব পাৰে। ঠিক তেনেকৈ বহুতো ক্ষেত্ৰত কেৱল গ্ৰহণৰ মাত্ৰ নহয়, গ্ৰহণৰ কিন্তু স্থানভেদে অলপ সময় তাৰতম্য ঘটিব পাৰে। গতিকে ইয়াৰ ফলত আমাৰ ইয়াত 4:00 মানে বিয়লি 4:00 আমি ইয়াৰ দোষখিনি বা যিখিনি আমি পালন কৰিব লাগিব ইয়াৰ দোষ নিবাৰণৰ কাৰণে সেইখিনি আমি কৰিব লাগিব। বিয়লি 4:00 পৰা যদি আমি নিয়ম মানো, আৰু বিশেষকৈ ক'ব বিচাৰিছো যে বৃদ্ধ বালক আৰু ৰোগীৰ কাৰণে এইখিনি নিয়ম প্ৰযোজ্য নহয়, এইকাৰণে কাৰণ সেইখিনি সময় ইমাৰ্জেঞ্চি বা বিশেষ এটা কোনো অসুবিধাৰ সময়ত যদি হয় সেই তেওঁলোকৰ কাৰণে এইখিনি দোষ পালন নকৰা ভাল হ'ব আৰু সেইখিনি শাস্ত্ৰসন্মতও হয়। গতিকে বালক বৃদ্ধ আৰু ৰোগীসকলৰ কাৰণে নিয়ম নহয়, গ্ৰহণৰ সময়ত কমকৈ হ'লেও গ্ৰহণৰ সময়ত মানে 1:05 পৰা 2:24 আমি গ্ৰহণ যদি ভোজন গ্ৰহণ নকৰোঁ, আমি যদি নিদ্ৰা শয়ন যদি নকৰোঁ, আমি যদি সেইখিনি নিয়ম পালন কৰোঁ আৰু যদি আমি কোনো ভোজন গ্ৰহণ নকৰাকৈ থাকোঁ, বিশেষকৈ আমি যিমান পাৰোঁ অধিক পৰিমাণে ভগৱানৰ নাম জপ কৰিব পাৰোঁ, যি ভগৱান আপুনি মানে কৃষ্ণ, ৰাম, শিৱ, মা দুৰ্গা, যি দেৱীক আপুনি আৰাধনা কৰে বা যি দেৱতাৰ আপুনি আৰাধনা কৰে আপুনি নাম ল'ব পাৰিব, সেইখিনি সময়ত বিশেষ ফল পোৱা যায়। আৰু যিমান পাৰি নাম লোৱা, ভগৱানৰ নাম লোৱা, কীৰ্তন কৰা, এইখিনি কৰিলে বিশেষ সুফল পোৱা যাব। আৰু ভোজন নকৰা, যদি কিবা কাৰণত যদি ভোজন থাকি যায়, বনোৱা আহাৰ যদি থাকি যায়, তাত তুলসী পত্ৰ দিয়াটো নিতান্তই প্ৰয়োজন। আৰু ঘৰৰ চাৰিওপিনে যদি আমি গোবৰ থ'ব পাৰোঁ, গোবৰ থ'লে ইয়াৰ দোষখিনি আমি মাৰ্জন কৰিব পাৰোঁ, দোষখিনি আমি নাইকিয়া কৰিব পাৰোঁ। গতিকে এইখিনি পালন যদি কৰোঁ আমি নিশ্চয় ভাল হ'ব। আৰু এটা কথা আছে, আমাৰ এটা মানে যদি ৰাশিৰ হিচাপতো আমি চাওঁ কোন ৰাশিৰ কাৰণে কেনেকুৱা ফল প্ৰদান কৰিব, এতিয়া হ'ল মেষৰ কাৰণে গ্ৰহণৰ সময়ছোৱাত যদি দৰ্শন হয় গ্ৰহণ, বা আমি গ্ৰহণৰ সময়ছোৱাত বিশেষকৈ ইয়াৰ আমি হেৰিটো কৰিছো ক'ব বিচাৰিছো, মেষ ৰাশিৰ কাৰণে ঘাত, বৃষৰ কাৰণে হৈছে ব্যয়, মিথুনৰ কাৰণে হৈছে লাভ, কৰ্কটৰ কাৰণে হৈছে সুখ, সিংহৰ কাৰণে হৈছে মান নাশ, কন্যাৰ কাৰণে হৈছে কষ্ট, তুলাৰ স্ত্ৰীপীড়া, বৃশ্চিকৰ সুখ, ধনুৰ চিন্তা, মকৰৰ ব্যথা, কুম্ভৰ শ্ৰীপ্ৰাপ্তি আৰু মকৰৰ ক্ষতি। গতিকে এইখিনি ৰাশিৰ কাৰণে এইখিনি ফলাফল হ'ব। আমি যিমান পাৰোঁ আমি ভোজন নকৰাকৈ আৰু স্বয়ং নকৰাকৈ যদি থাকিব পাৰোঁ, আমি নিদ্ৰাত যদি যাব নোযোৱাকৈ থাকিব পাৰোঁ আৰু ভগৱানৰ নাম ল'লে এইখিনি বিশেষ সুফল পোৱা যাব। তুলসী পত্ৰ আহাৰৰ যদি কিবা কাৰণত থাকি যায় তুলসী পত্ৰ ব্যৱহাৰ কৰিব পাৰোঁ, আৰু আমি ঘৰৰ চাৰিওপিনে যদি গোবৰ ধুব পাৰোঁ সেইটো কাৰণে বিশেষ আমি ফল পাম সেইটো হেৰি। আৰু যদি পাৰি আমাৰ সেইটো হিচাপত লক্ষী পূজাৰ আমি শ্ৰী শ্ৰী লক্ষী পূজাৰ সেইখিনি আয়োজন কৰা হৈছে, গতিকে যদি পৰা যায় আমি 4:00 আগত বা 4:00 হোৱাৰ অলপ আগতে যদি পূজা সমাপ্ত কৰিব পাৰোঁ বিয়লি, তেতিয়া ভাল হ'ব বুলি পণ্ডিতসকলে মত পোষণ কৰা আমি দেখিছোঁ। কিন্তু সেইটো নহয়, এতিয়া কি হয়, এইটো হ'ল আমাৰ গতানুগতিক পূজা, গতিকে মানে গতানুগতিক মানে হ'ল প্ৰত্যেক বছৰত অহা পূজা, গতিকে সেইখিনিত যদি সাৱধানতা অৱলম্বন কৰা যায় তেন্তে বিশেষ সুফল পোৱা যাব।